नमस्कार स्वागत हल आफ्टरनून एक्सप्रेस और स्टुडियोत मैं प्राजल प्रतिम हजरीका इतना वितंग खबर महानगर आजारा आरक्षी एनकाउंटारत आहत दुर्धर्ष चोर आकाशदीप सिंह आरक्षीर गाड़ीर पलाबले चेष्टा करोते दुर्धर्ष चोर आकाशदीप सिंह आरक्षीर गुलीत गुलीबिद्ध हुए आजारा आरक्षी थानार भारप्राप्त विषया तपन कलिताए अभियान चलाय आटक करिसिल आकाशदीप सिंहक आजारा अंचल पर आजारा आरक्षीये खेदी भरलत आटक करिसिल दुर्धर्ष चोर आकाशदीप सिंहक महानगर बहु ठाई टका सोनर चेन काहिनिया और गाड़ी घर दुकान यूह चुरी कार्य जड़ित आकाशदीप निशा आजारा आरक्षीये दुर्धर्ष चोर आकाशदीप सिंहक चोरर विरुद्धे अभियान चलते ही धारापुर एसओ एस पथर पलायन चेष्टा आरक्षीये एनकाउंटार कर आहत तो आकाशदीपक जे एम सी एच भर्ती कर आनफाले महानगर हाथीगांव ड्रग्स सरबराहकारी गुली चालना हाथीगांव हिजुबारी ड्रग्स सरबराहकारी गुली चालना कर कामरूप आरक्षी ड्रग्स विरोधी अभियान बृहत् ड्रग्स जब्द हल जदि पलाय जाए चार ड्रग्स पेडलार प्राय एक किलोग्राम निषिद्ध ड्रग्स जब्द कर आरक्षी अपराधी चक्र जड़ित आन एन गाड़ी पलाय सक्षम है आरक्षी गाड़ी राखी निर्देश दिवते पलायन कर और विफल चेष्टा ड्रग्स माफियार पलायन गाड़ी लक्ष्य कर आरक्षी गुली चालना कर ड्रग्स माफियार एन ड्रग्स सह गाड़ी जब्द कर गाड़ी पर 36 पेकेट ड्रग्स जब्द जार आनुमानिक मूल्य 1,36,00,000 टका এই ঘটনাটো এই ড্রাগসখিনি উদ্ধার করার সময়ত আমি গুলি চালনা করবলগা হয়েছিল দুই রাউন্ড গুলি চালনা করা হয়েছিল আর বাকি বিতং তথ্য আপনাদের গাড়ি মানুষের কথা আমি আপনাদের এই মুহূর্তে জানাব নোৱাৰো ইনভেস্টিগেশনের খাতির থ্যাংক ইউ ডিব্রুগড় বাইপাসত রকেট লঞ্চার উদ্ধার করা হয়েছে ডিব্রুগড় বকপাড়ার রাষ্ট্রীয় ঘাইপথের কাষত উদ্ধার হয়েছে রকেট লঞ্চার স্থানীয় রাইজে প্রত্যক্ষ করে এই রকেট লঞ্চারটো आरक्षी और अर्धसामरिक बाहन उपस्थित हुई खनिकर स्थित आरक्षी छावनी लै आने डिब्रुगढ़ रावना दिनजान सेना शिविर बम स्क्वाडर दल एक डांगर खबर आम डिब्रुगढ़ बाइपास रकेट लंचार उद्धार कर डिब्रुगढ़ बकपाड़ार राष्ट्रीय घाईपथर का उद्धार हुई रकेट लंचार स्थानीय राइजे प्रत्यक्ष कर यह रकेट लंचार तो आरक्षी और अर्धसामरिक बाहन उपस्थित हुई खनिकर स्थित आरक्षी छावनी लै आने यह रकेट लंचार तो डिब्रुगढ़ रावना दिनजान सेना शिविर बम स्क्वाडर दल আজিৰে পৰা পুনৰ আৰম্ভ হ'ব আই পি এল 2021 আজি সন্ধিয়া ইউ এ ইত অনুষ্ঠিত হ'ব আই পি এল মুখামুখি হ'ব চেন্নাই ছুপাৰ কিংছ আৰু মুম্বাই ইণ্ডিয়ানছ সাজু হৈছে ধোনী আৰু ৰোহিত বাহিনী 29 সংখ্যক খেলৰ পিছতে স্থগিত হৈছিল খেলখন এতিয়াও 31 খেল বাকী আছে আই পি এল 2021ৰ চলিত বৰ্ষৰ 4 মেত স্থগিত হৈছিল আই পি এলৰ খেল কৰোণাৰ বাবে স্থগিত কৰা হৈছিল এই আই পি এলৰ খেল হুজাৰ 11 নম্বৰ ৱাৰ্ডত চুৰিৰ ঘটনা সংঘটিত হৈছে সমীৰ মোদীৰ ভাড়া ঘৰত চুৰি কাৰ্য দুগৰাকী ছাত্ৰী আছে চুৰি কাৰ্য সংঘটিত হোৱা ভাড়া ঘৰটোত ছাত্ৰী দুগৰাকীৰ মোবাইল সহ অন্যান্য সামগ্ৰী লুটি নিলে চোৰে ঘৰৰ পিছফালে চোৰে পেলাই থৈ গ'ল ট্ৰাংক ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষী আৰু তদন্ত আগবঢ়াই আছে হুজাইৰ চুৰি কাৰ্যৰ খবৰ আমি জনাইছোঁ 11 নম্বৰ ৱাৰ্ডত এই চুৰিৰ ঘটনা সংঘটিত হয় সমীৰ মোদীৰ ভাড়া ঘৰত এই চুৰি কাৰ্য সংঘটিত হয় ভাড়া ঘৰটোত দুগৰাকী ছাত্ৰী থাকে আৰু ছাত্ৰী দুগৰাকীৰ মোবাইল সহ অন্যান্য সামগ্ৰী লুটি নিছে চোৰে ঘৰৰ পিছফালে চোৰে পেলাই থৈ গ'ল ট্ৰাংক আৰক্ষী উপস্থিত হৈ সমগ্ৰ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে যোৱাকালি ৰাতি 2:30 বজাত চোৰ দুটামান আহি সিহঁতে শুই থকা অৱস্থাত সিহঁতৰ ৰুমৰ পৰা ট্ৰাংক এটা কাপোৰ ৰখা ট্ৰাংক এখন আৰু মোবাইল এখন চুৰি কৰি লৈ গ'ল এবার গোয়ালপাড়ার ধূপধরাত ভ্যাকসিন প্রদান করে থাকা স্বাস্থ্যকর্মীক আক্রমণের চেষ্টা করা হল প্রধানমন্ত্রী মোদীর উপলক্ষে জন্মদিন উপলক্ষে প্রদান করা মেগা ভ্যাকসিনেশন জড়িত স্বাস্থ্যকর্মীক আক্রমণের চেষ্টা একাংশ দুর্বৃত্তর রংজুলি ব্লক পিএসসির অধীনের ধূপধরার সাপ্লাই উপস্বাস্থ্য কেন্দ্র সংঘটিত হয় এই ঘটনা
এই ঘটনাত জড়িত দুজন লোকক আটক করার বিপরীতে এটা অভিযুক্ত বর্তমানে পলাতক ধৃত লোক দুজন ধানবাড়ির প্রদীপ কলিতা আৰু অমৰ আলী আনহাতে সাপ্লাই প্ৰথম খণ্ড গাঁৱৰ দীপক দাস নামৰ এটা অভিযুক্ত পলাতক অৱস্থাত আছে মোদীৰ জন্মদিন উপলক্ষে সাপ্লাই উপস্বাস্থ্য কেন্দ্ৰত মেগা ভেকচিনেশ্যন চলি আছিল আৰু তেনে সময়তে একাংশ উদণ্ড লোকে ভেকচিনেশ্যনত জড়িত থকা স্বাস্থ্যকৰ্মীক বাধা প্ৰদান কৰাৰ লগতে প্ৰাণে মৰাৰ ভাবুকি প্ৰদান কৰে আনহাতে ভেকচিন কঢ়িওৱা এম্বুলেন্স বাহনো জ্বলাই দিয়াৰ ভাবুকি প্ৰদান কৰে উদণ্ড দলটোৱে ইতিমধ্যে আসামী দুটাক গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছে তিনজনমান লৰাই সোমাই পেলাই তেওঁলোকক কোভিড ভেকচিন দিয়া অৱস্থাত বাধা আৰোপ কৰিছে পাছৰ লগে লগে মই গ'লোঁ যাই পেলাই তাতে আমি নাৰ্ছ পালোঁ ANM নাৰ্ছ তাই ক'লে অমুক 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 ল'ৰা তিনিজন ক্ৰমে আছিল অমৰ আলী প্ৰদীপ কলিতা আৰু দীপক দাস আমি লগে লগে এটি ইনফৰ্মেশ্যনৰ ভিত্তিত অমৰ আলী আৰু প্ৰদীপ কলিতাক প্ৰয়ত্ব কৰিলোঁ প্ৰয়ত্ব কৰি আমি থানাত আনিলোঁ যিঘৰত আমি কেছ এটা ল'লোঁ কেছ নম্বৰ 77-21 আণ্ডাৰ ছেকশ্যন 447-353-506 IPC ৰেডিড ছেকশ্যন 4 অফ দ্য আসাম মেডিকেয়াৰ ছাৰ্ভিছ পাৰ্চনছ এণ্ড মেডিকেয়াৰ ছাৰ্ভিছ ইনষ্টিটিউচন প্ৰিভেনশ্যন টু ভায়োলেঞ্চ এণ্ড ডেমেজ টু প্ৰপাৰ্টি এক্ট 2011 কেছ লৈ পেলাই আমি আসামী দুজন জেললৈ প্ৰেৰণ কৰিম যোৰাবাটত বৃহৎ পৰিমাণৰ বাৰ্মি চিগাৰেট জব্দ কৰা হৈছে AS01EW2111 নম্বৰৰ ইন'ভা বাহনৰ পৰা জব্দ হৈছে চিগাৰেটখিনি 16 কাৰ্টন বাৰ্মি চিগাৰেটৰ লগতে আটক কৰা হৈছে দুই সৰবৰাহকাৰীক ধৃত সৰবৰাহকাৰী দুটা মনোজ দে আৰু গোকুল ৰাম চিয়াৰে ধৃত দুয়োৰে ঘৰ কাহিলিপাৰাত যোৰাবাটত এইবাৰ বৃহৎ পৰিমাণৰ বাৰ্মি চিগাৰেট জব্দৰ খবৰ আহিছে AS01EW2111 নম্বৰৰ ইন'ভা বাহনৰ পৰা জব্দ হৈছে চিগাৰেটখিনি 16 কাৰ্টন বাৰ্মি চিগাৰেটৰ লগতে আটক কৰা হৈছে দুই সৰবৰাহকাৰীক ধৃত সৰবৰাহকাৰী দুটা মনোজ দে আৰু গোকুল ৰাম চিয়াৰী ধৃত দুয়োৰে ঘৰ কাহিলিপাৰাত প্ৰসিদ্ধ অধিবক্তা নিলয় দত্তৰ আকস্মিক দেহাৱসান ঘটিল মাজনিশা হৰিবচাত দেহাৱসান ঘটে অধিবক্তাগৰাকীৰ হৃদৰোগত আক্ৰান্ত হৈ বেংগালুৰুৰ কুৰ্গত শেষ নিশ্বাস ত্যাগ কৰে তেওঁ পৰিয়ালৰ সৈতে ফুৰিবলৈ গৈছিল অধিবক্তা নিলয় দত্ত মৃত্যুৰ সময়ত তেখেতৰ সৈতে পত্নী আৰু কন্যা আছিল 46 বছৰীয়া বিবাহ বাৰ্ষিকী আৰু 52 বছৰীয়া ভালপোৱা উদযাপনৰ বাবে পৰিয়ালসহ কুৰ্গলৈ গৈছিল নিলয় দত্ত উচ্চতম ন্যায়ালয়তো ওকালতি কৰিছিল প্ৰসিদ্ধ অধিবক্তাগৰাকীয়ে অৰুণাচল প্ৰদেশ চৰকাৰৰ মহা অধিবক্তা আছিল তেওঁ অসম ক্ৰিকেট এছ'চিয়েচনৰ সভাপতি আছিল নিলয় দত্ত আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰো আম্পায়াৰ আছিল দত্ত তেওঁ একেৰাহে কবি সুলেখক তথা ঔপন্যাসিক আছিল দত্তৰ মৃত্যু ৰাজ্যৰ আইনী ক্ষেত্ৰৰ বাবে বৃহৎ ক্ষতি আজি বেংগালুৰুতেই শেষকৃত্য হ'ব জ্যেষ্ঠ অধিবক্তা নিলয় দত্ত তেখেত অকল মেধাসম্পন্ন ব্যক্তিয়েই নহয় তেওঁ এজন অধিবক্তা হিচাপে মানে মই এক কথাত ক'বলৈ গ'লে তেওঁ এটা হি ৱাজ এন আউটষ্টেণ্ডিং লয়াৰ মই মানে কি বুলি বুজাম তেওঁ মানে একদম মানে ক্ৰিটিকেল এটা পইণ্ট এটা ইমান সুন্দৰকৈ বুজাই দিব পৰা কেপাচিটি আছিলে তেওঁ এজন ব্যতিক্ৰমী ব্যক্তি আছিল চাওক আমিও গালতি কৰিছোঁ আমিও যথেষ্ট কৰিছোঁ কিন্তু সদায় উপলব্ধি কৰোঁ যে নিলয়দাই যেতিয়াই কিবা এটা ক'ব ধৰে সেইটো মানে সঁচাই শুনিবলগীয়া ওকালতি ক্ষেত্ৰতো তেওঁ যিটো অৰ্জন কৰিছে মই নাভাবোঁ আমাৰ মই আশা কৰোঁ ভৱিষ্যত প্ৰজন্মই এইটো কৰক কিন্তু দি ভইড হি হেজ লেফ্ট ইট উইল বি ভেৰি ডিফিকাল্ট টু ফিল অকল খেল আইনৰ জগতখনেই নহয় তেওঁ ধৰক আজি অসম ক্ৰিকেট সন্থাৰ লগতো ওতঃপ্ৰোতভাৱে জড়িত আছিল এই বৰ্ষাপাৰা ষ্টেডিয়াম হোৱাৰ ক্ষেত্ৰতো তেখেতৰ যথেষ্ট অৰিহণা আছে তেওঁ এজন ইণ্টাৰনেশ্যনেল ক্ৰিকেট আম্পায়াৰ আছিলে তেওঁ যিটো মানে এজন অত্যন্ত গুৰুত্বপূৰ্ণ আৰু অত্যন্ত প্ৰখ্যাত আইনবিদ এডভোকেট আৰু বৰ্তমান সময়ৰ অৰুণাচল প্ৰদেশৰ এডভোকেট জেনেৰেল নীলয় দত্ত ডাঙৰীয়া যোৱা ৰাতিৰ মৃত্যু ঘটা বুলি প্ৰয়াণ হোৱা বুলি যি খবৰ পালোঁ এই খবৰে আমাক অতিকৈ মৰ্মাহত কৰিছে নীলয় দত্ত ডাঙৰীয়া অকল অসমৰে নহয় সমগ্ৰ ভাৰতবৰ্ষৰে এজন গুৰুত্বপূৰ্ণ আইনবিদ আছিল নীলয় দত্ত ডাঙৰীয়াই মোক NSA কেছত মোক যেতিয়া বিজেপি চৰকাৰে নেশ্যনেল ছিকিউৰিটি এক্টত যেতিয়া গ্ৰেপ্তাৰ কৰিছিলে সেই গ্ৰেপ্তাৰৰ সময়ত তেখেতে বিনামূলীয়াকৈ পইচা নোলোৱাকৈ মোৰ হৈ তেখেতে ওকালতি কৰিছিলে আৰু
তেখেতে উকালতি করে মোক এন এস এ রিভক করাই দিছিল। নিলয় দা বিগত 40 বছর মোৰ খুব ওচৰৰ পৰা এটা সম্পৰ্ক। নিলয় দা অতি তীক্ষ্ণ মেধা সম্পন্ন এজন ব্যক্তি আছিল। তেওঁ আসাম কোঅপারেটিভ এপেক্স বেংকত চাকরি করা কালৰ পৰা তেওঁ আমাৰ এই আইনৰ মানে ব্যৱসায়ৰ লগত জড়িত বা বিভিন্ন সময়ত তেখেতৰ লগত বিভিন্ন ঠাই পরিভ্রমণ করা এই কথাবিলাকে তেওঁ মৃত্যুৰ খবৰটোই আমাক যথেষ্ট পৰিমাণে দুঃখিত কৰিছে। আজি তেওঁ আমাৰ মাজত নাই বুলি ইমাত্র খবৰটো পোৱাৰ পিছত মই বহু কথা স্মৃতিলৈ আহিছে। তেওঁৰ লগত বহুত পাহাৰীয়া জিলাতো আমি একেলগে গৈছিলোঁ। যদিও মই তেওঁতকৈ কনিষ্ঠ, তেওঁ আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট আম্পায়াৰকে আৰম্ভ কৰি মানুহৰ যেতিয়াই বিপদ হৈছে সহযোগ কৰা, মানুহৰ যেতিয়াই সমস্যা আছে তেওঁ তাক জঁপিয়াই পৰা, এই গুণখিনি নীলদাৰ এটা সুকীয়া গুণ আছিল। আৰু তেওঁৰ পাৰিবাৰিকভাৱে মোৰ এটা সম্পৰ্ক, তেওঁৰ ডাঙৰ জ্যেষ্ঠ ভাতৃ মলয়দা তেজপুৰ ইউনিভাৰ্চিটিৰ প্ৰফেচাৰ আছিল, তেখেতৰ লগতে হওক তেওঁৰ মাতৃ নীলিমা দত্তৰ লগতে আমি খুব ঘৰুৱাভাৱে আছিলোঁ। মানে আৰু বাতৰিখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। মাইথান ষ্টীল ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে, ষ্ট্ৰং আৰু বুধিয়ক মাইথান নিৰ্মাণৰ মানদণ্ড। নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুর্বেদিক চূড়ণ, পেট চফা প্ৰতিদিনে মজা। আহিবলৈ লৈছে, গতিকে সেই পেচেণ্টক সাৰণখিনিও যথেষ্ট সহায় হ'ব। উল্লেখ্য যে অসম চিকিৎসা মহাবিদ্যালয়ত 100খন, গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত 50খন আৰু শ্বিলঙলৈ 50খন সহ সমগ্ৰ দেশত মুঠ 1000খন অত্যাধুনিক ICU বিচনা আগবঢ়াইছে যুৱৰাজ ফাউণ্ডেশ্যনে। গতিকে এইটো এটা গ্ৰেট হেল্প, এটা মহান সহায় বুলি আমি সদায় ভূয়সী প্ৰশংসা কৰিছে প্ৰতিগৰাকী ভাৰতীয়। তেখেতৰ চিন্তাধাৰাটো কৰ সুদূৰ বোম্বেৰ পৰা অসম মেডিকেল কলেজৰ কথা চিন্তা কৰিছে, এই বহল মনৰ কথাটো চিন্তা চৰ্চা কৰাৰ কাৰণে তেখেতক আমি বিশেষভাৱে মই ডিব্ৰুগড়ৰ বিধায়ক হিচাপে তেখেতক ধন্যবাদ জনাইছোঁ। ইপিনে কোভিডৰ তৃতীয় ঢৌৰ প্ৰাক্ষণত অসম চিকিৎসা মহাবিদ্যালয়ত স্থাপন কৰা নতুন শিশু কক্ষই আনিছে মধ্য অসমত প্ৰচলিত প্ৰায় লুপ্ত হ'বলৈ ধৰা ভাদ মাহৰ এক বিশেষ প্ৰণালীৰ নাম থিয় নামক গতিশীল প্ৰদানৰ প্ৰয়াস কৰি আহিছে কলিয়াবৰৰ বাসৰ ৰাইজে। প্ৰতিটো দিনতে নামঘৰত পাঠ কৰি অহা হৈছে। অসমীয়া সমাজত ভাদ মাহটো অতি পবিত্ৰ আৰু ভক্তিৰ মাহ। ক্ৰিকেটাৰ যুৱৰাজ সিঙৰ বদান্যতা, অসমলৈ 150খন অত্যাধুনিক ICU বিচনা। AMC ইচ্ছক প্ৰদান কৰিলে 100খন ICU বিচনা। যুৱৰাজে মুকলি কৰিলে AMCHৰ নতুন শিশু কক্ষ। কাইলৈৰ পৰা ৰাজ্যজুৰি আৰম্ভ হ'ব দশম শ্ৰেণীৰ পাঠদান। দশম শ্ৰেণীৰ অফলাইন পাঠদান সংক্ৰান্তত ইতিমধ্যে ৰাজ্যৰ শিক্ষা বিভাগে জাৰি কৰিছে SOP। নতুন SOP অনুসৰি পাঠদানৰ বাবে সম্প্ৰতি সাজু হৈছে বিভিন্ন শিক্ষানুষ্ঠানসমূহ। সুদীৰ্ঘ 1.5 বছৰৰ অন্তত অফলাইন পাঠদানৰ বাবে সাজু চৰকাৰী তথা ব্যক্তিগত শিক্ষানুষ্ঠানসমূহ। অনুৰূপ প্ৰস্তুতি কামৰূপ মহানগৰ জিলা তথা গুৱাহাটী মহানগৰৰ শিক্ষানুষ্ঠানসমূহতো। এই সন্দৰ্ভত আমাৰ গুৱাহাটীৰ মালিকৰ সংবাদদাতা ৰাকিবুৰ ৰহমানে অধিক খবৰ জনাব। সুদীৰ্ঘ প্ৰায় 1.5 বছৰৰ মূৰত কাইলৈ অৰ্থাৎ 20 ছেপ্টেম্বৰৰ পৰা ৰাজ্যৰ
বিভিন্ন শিক্ষানুষ্ঠানত আৰম্ভ হ'ব দশম শ্ৰেণীৰ অফলাইন পাঠদান। আৰু এই যি অফলাইন পাঠদান, এই অফলাইন পাঠদান সংক্ৰান্তত ইতিমধ্যে প্ৰায় প্ৰস্তুতি সম্পূৰ্ণ কৰিছে যিসমূহ শিক্ষানুষ্ঠানসকল আছে, ৰাজ্যৰ বিভিন্ন শিক্ষানুষ্ঠানসমূহ আছে, বিদ্যালয়সমূহ আছে, তেওঁলোকে ইতিমধ্যে বিভিন্ন প্ৰস্তুতি সম্পূৰ্ণ কৰিছে। আৰু মই বৰ্তমান উপস্থিত আছোঁ আদাবাৰীৰ ভিক্টৰিয়া ইংলিছ মিডিয়াম হাইস্কুলত। আৰু এই যি ব্যক্তিগত খণ্ডৰ যি বিদ্যালয়খন আছে, সেই বিদ্যালয়খনৰ মই প্ৰধান শিক্ষকৰ কাৰ্যালয়ত উপস্থিত আছোঁ। আমি তেখেতৰ পৰা জানিব চেষ্টা কৰিম যে কেনেকুৱা ধৰণৰ প্ৰস্তুতি তেওঁলোকে লৈছে, যিহেতু এটা সুদীৰ্ঘ সময়ৰ পাছত বিদ্যালয় খোলা হৈছে, বিশেষকৈ অফলাইন পাঠদানৰ ক্ষেত্ৰত। মই পোনে পোনে তেখেতৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম। ছাৰ, যিহেতু খোলা হৈছে প্ৰায় ডেৰটা বছৰৰ পাছত, আপোনালোকৰ প্ৰস্তুতি কেনেকুৱা ধৰণৰ? প্ৰথমে মই সাংবাদিক বন্ধুসকলক ধন্যবাদ জনাইছোঁ। এতিয়া আমাৰ স্কুল সুদীৰ্ঘ ডেৰ বছৰ বন্ধ হৈ আছিলে। তাৰপিছত যেতিয়া আমি শুনিছোঁ যে ক্লাছ টেনৰ অহাকালিৰ পৰা ক্লাছবোৰ আৰম্ভ হ'ব, আমি খুব আনন্দ অনুভৱ কৰিছোঁ আৰু লগতে চৰকাৰলৈ ধন্যবাদ যাচিছোঁ। ইতিমধ্যে আমাৰ শ্ৰেণীকোঠাসমূহ ভালদৰে চেনিটাইজ কৰা হৈছে, আৰু ৱালত নতুনকৈ আমি ৰং দিছোঁ। আৰু শিক্ষক শিক্ষয়িত্ৰীসকলে ইতিমধ্যে আমাক জনাইছে যে তেওঁলোকে দুয়োটা ভেকচিন সম্পূৰ্ণ কৰিছে। গতিকে সীমিত সংখ্যক ছাত্ৰ ছাত্ৰীৰ সৈতে আমি অহাকালিৰ পৰা ক্লাছবোৰ আৰম্ভ কৰিম বুলি ভাবিছোঁ। আৰু এই ক্ষেত্ৰত আমাক অভিভাৱকসকলেও সহযোগ কৰিব বুলি জনাইছে, তাৰ বাবে মই সকলো সদৌতিকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। এইখিনিতে এটা বিশেষ প্ৰশ্নলৈ আহোঁ, যিহেতু বিগত প্ৰায় ডেৰটা বছৰ ধৰি আপোনালোকৰ শিক্ষানুষ্ঠান বন্ধ আছিল আৰু ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠান, গতিকে বিভিন্ন সমস্যাৰ সন্মুখীন হৈছিল, কেনেকুৱা ধৰণৰ সেই সমস্যাসমূহৰ পৰা ইতিমধ্যে নিজকে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে? সমস্যাৰ পৰা উদ্ধাৰ পোৱা বুলি আমি ক'ব নোৱাৰোঁ মুঠেই, কাৰণ আমি অৰ্থনৈতিকভাৱে যথেষ্ট পৰিমাণে জুৰুলা হৈ পৰিছোঁ। ইতিমধ্যে আমাৰ যিবিলাক স্কুল বাছ আছে, স্কুল বাছবিলাকৰ আমি প্ৰিমিয়ামবিলাক দিব লাগে, অথবা মাহিলী যিবিলাক লোন লৈছিলোঁ মাহিলী আমি পৰিশোধ কৰিব লাগে। তাৰোপৰি আমাৰ শিক্ষানুষ্ঠানত বিলো পভাৰ্টি লাইনৰ বহুত ল'ৰা ছোৱালী পঢ়ে, তেওঁসকলে তাৰমানে কি বিভিন্ন ধৰণৰ সৰু সুৰা কাম বা প্ৰাইভেট কোম্পানীত দেউতাকসকলে চাকৰি কৰে, গতিকে তেওঁলোকৰ কাম কাজবিলাকো নোহোৱা হৈছে, তেওঁলোকে আমাক জনাইছে। গতিকে তেওঁলোকে মাচুল আদায় দিব পৰা নাই, আৰু মাচুল আদায় দিব নোৱাৰা সত্ত্বেও আমি যিখিনি অনলাইন ক্লাছ কৰিব লাগে আমি দি থাকিবলগা হৈছে। গতিকে আমাৰ অৰ্থনৈতিক অনাটনৰ মাজতে আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলেও আমাক সহযোগ কৰিছে যে তেওঁলোকে বিভিন্ন মাহত কম বেতনতে কাম কৰিবলগা হৈছে, তাৰ কাৰণে আমি কৰ্তৃপক্ষ দুঃখিত। মুঠতে প্ৰায় ডেৰ বছৰ বিৰতিৰ পিছত কাইলৈৰ পৰা আৰম্ভ হ'ব দশম শ্ৰেণীৰ পাঠদান। বঙাইগাঁও জিলাৰ বিদ্যালয়সমূহত পৰিষ্কাৰ পৰিচ্ছন্নতাৰ লগতে চেনিটাইজ প্ৰক্ৰিয়া আৰম্ভ হৈছে। বিদ্যালয়সমূহত শিক্ষক শিক্ষয়িত্ৰীসকলে শিক্ষাৰ্থীসকলৰ বাবে পাঠদানৰ অনুকূল পৰিৱেশ সাজু কৰি তুলিছে। চাপ্ৰাকাটা পোপৰগাঁও হাইস্কুলৰ শিক্ষক কৰ্মচাৰীসকলে দেওবাৰৰ দিনটোত শ্ৰেণীকোঠাৰ ডেস্ক বেঞ্চ আদি চেনিটাইজ কৰা পৰিলক্ষিত হয়। অধিক জনাব আমাৰ সাংবাদিক উপানন্দ শৰ্মাই। প্ৰায় ডেৰ বছৰ পিছত অহাকালি দশম শ্ৰেণীৰ পাঠদান আৰম্ভ হ'ব আৰু দেখা গৈছে বঙাইগাঁও জিলাৰ বিভিন্ন শিক্ষানুষ্ঠানত এতিয়া প্ৰস্তুতি চলাইছে, চেনিটাইজ কৰা হৈছে, শিক্ষক কৰ্মচাৰীসকলে শ্ৰেণীকোঠাসমূহ সাজু কৰি তোলা পৰিলক্ষিত হৈছে। যিহেতু ডেৰ বছৰ বন্ধ আছিল, গতিকে পৰিষ্কাৰ কৰিবলগীয়া হৈছে আৰু যাতে ক'ভিড প্ৰট'কল মানি শ্ৰেণী আৰম্ভ কৰিব পাৰে সেইখিনি ব্যৱস্থা গ্ৰহণ কৰিছে। মই এতিয়া উপস্থিত আছোঁ চাপ্ৰাকাটা পোপৰগাঁও হাইস্কুলত, প্ৰধান শিক্ষক সুতেনদেৱ বৰ্মন মোৰ সৈতে আছে আৰু তেখেতৰ পৰা জানিব বিচাৰিম কি ধৰণৰ ব্যৱস্থা হৈছে। ব্যৱস্থা মানে যিহেতু অহাকালিৰ পৰা আমাৰ ক্লাছ দিছে, আমি প্ৰত্যেক ৰুম সুন্দৰকৈ চাফা কৰাৰ পিছত আৰু চেনিটাইজটো হৈ গৈছে আৰু হৈ কৰিছোঁ, প্ৰত্যেক ৰুমে সুন্দৰকৈ চাফা কৰি আছোঁ, যোৱাকালিও চাফা কৰিছোঁ, আজিও আহিছোঁ, ছানডে তথাপি আহিছোঁ। আৰু যিহেতু সুদীৰ্ঘ ডেৰ বছৰ ধৰি ক্লাছ নাই হোৱা, যাৰ কাৰণে প্ৰত্যেকটো ৰুম অলপ হেৰি হৈছে আৰু হাইজেনিক হৈ থকা নাই, সেইটো কাৰণে ফেনাইল চেনাইলে যোৱাকালি মাৰিছে আমাৰ হেৰিয়ে ষ্টাফে।
এইধরনের কামখানি করেছো আর প্রিপারেশন আমি আর আমার কথা হল কি আমার দশম শ্রেণীর অল দশম শ্রেণীতে 203 ছাত্র ছাত্রী আছে গতি আমি কাইলে কি কইছো যে 30 জনকে বহাব দিছে এটা ক্লাসত এটা শ্রেণীত অহাকালি আমি 3টা রুম অকল সেকশানে 10 সেকশানে 3টা রুমত 30 জনকে বহাই আমি ক্লাস আরম্ভ করিম অহাকালি ভাবিছো তারপর পড়ি নেক্সট নেক্সট যে আমি হেই করিম B সেকশনটা আনিম ঠিক তেনেকে আমি কই যাম আর ক্লাস কোভিড প্রোটোকল মেইনটেইন করবই লাগিব নিশ্চয় অফকোর্স এটা করবই লাগিব কারণ আমি সেই কারণে কইছো আসলে 9, 10, সেকশন 8 আমার আছে 96 এরকম গতি আমি এটি রুমত এটা আমার 28 জোর ডেস্ক বেঞ্চ আছে 28 জোর ডেস্ক বেঞ্চত আমি এজন এজনকে বহাব যদি লগিয়া হয় সেইটো ব্যবস্থা আমি করিম আর দুজন সোমাম আর ইয়াতে 30 জনকে দিব আর যদি নয় যে কণা কণিকে সোমাই দিব বহাই দিব পারি সেই ব্যবস্থা করি আর দুজনকে বহাব পারি যে হেই হয় সুবিধা হয় বিশেষ সাবধানতার কারণে আমি ইতিমধ্যে প্রত্যেকজন ছাত্র ছাত্রী দশম শ্রেণী যখন ছাত্র ছাত্রী আহিব ক্লাসত কইছো মাস্ক লওয়ার বাধ্যতামূলক মাস্ক নহলে আমি ক্লাসে সোমাব নিদো কারণ আর স্যানিটাইজ করার কারণে হাত তোমাকে আই ধুব সাবানের ব্যবস্থা করা আছে আর স্যানিটাইজ করার কারণে হাত ধোয়ার কারণে স্যানিটাইজার আর ইয়ারে সময় হয়েছে এটার বাতর বিদায় লওয়ার নমস্কার মাইথান স্টিল ইমান স্ট্রং যে